7 নম্বৰ বুলি কৈছে 8 নম্বৰ হ'লে ইটোৱে হ'ব লাগে আপনি ঘন্টো দিব হ্যাঁ পাতলাটো নিদিব ঘন্টো দিলে তাৰ কামত নাই ধুনীয়া কৰি মেহনত কৰি কৰিছেতো হেৰি কৰোঁ এইখিনি সোমাব নে হ'ব এইখিনি লৈ যাওঁ কামটো কষ্ট লাগিব খালি নহয় ধানটো কি ধান আইজুম ধান নে এইটো ৰঞ্জিত বুলি কয় ৰঞ্জিত ঘৰৰ ধান না ঘৰৰ এইটো বেছি অলপ দি দিয়া বেছি অলপ দি দিয়া ৰাঘৱ হেৰি হ'ল মেচিনটোতো আপোনাৰ ভুচিটো মিহি হোৱা নাই তাৰপৰা সি ক'লে যে ঠিক আছে ঘন জালি আছে ঘন জালি লগাই দিলে ধুনীয়া হ'ব ভুচিটো ভাল হ'ব আৰু তোমাৰ সেনেকৈ মই জালি আনিলোঁ ঘন জালি আনিলোঁ 1000 টকাকৈ লৈছে ৰাঘৱে এই ৰাঘৱ মেচিনেৰী নলবাৰী ডুপ্লিকেট কিজানি অৰিজিনেল নহয় নেকি তাৰপিছত মই সেই জালি আপোনাৰ এসপ্তাহত মোটামুটি 4খান মান গেল এসপ্তাহত মানে 4খান যাব না 4000 টকা মোৰ গেলে গম পাইছি না তাৰপৰা কি কৰিলোঁ বোলে এখন এইটো আৰু লগে লাগ নাই ৰাঘৱক ক'লোঁ বোলে যি জালিটো সোনকালে ফাটি যায় তাৰপৰা সি ক'লা বোলে আমি কোম্পানীত অৰ্ডাৰ দিছোঁ ঘন ভাল জালি আহিব 2700 টকা জালিৰ দাম আহিলে তেতিয়া তুমি লগাবা কেনে 1000 টকা দিব তাৰপৰা এতিয়া যোনটো আৰু মোৰ অৰিজিনেল জালি আছিল আল্ট্ৰা ফ্ৰড দে এই আপুনি একো কৰিব নালাগে এইটো আৰু হেৰি ওলাব মই দিছোঁ নহয় মই কি কৰিলোঁ হোল্ডাৰত আগবাৰ মাৰি পেলাই মই এতিয়া ইয়াতে জাৰি দিয়া কৰিলোঁ হোল্ডাৰত আগবাৰ মাৰি দি ইয়াতে ফিনিচিংটো ভাল হয় ৰেকৰ্ড লৈ লওক আকৌ আহিব নোৱাৰিব নহয় তাৰপৰা আপোনাৰ কি কৰিলোঁ মই সেনেকৈ চলালোঁ আগবছৰ এই প্ৰব্লেম কিন্তু বাকী একো নাই চাউল তাউল বঢ়িয়া জাৰিব নালাগে খুট চুট ধুনীয়াকৈ ওলায় প্ৰব্লেম নাই মেচিনটোত বিশেষ এটা কিন্তু প্ৰব্লেম এই জালিটোৰে অলপ আছে এতিয়া এই জালিটোতে এইটো 1000 টকাত জালি নাপায় তাকে অৰিজিনেল দাম হৈছে 2700 টকা হয় 2700 টকা জালি লগাব 2 মাহলৈকে যাব আৰু এইটো ঘন হ'ব আৰু বাকি ইয়াতে প্ৰব্লেম নাই এই জালিটো কিনিব নাজানে মানে আপুনিও চাই লওক যেতিয়া ল'ব এই বস্তুটো আমি দেখাম মানে সেইটো জালিত কেইদিনমান চলাব পৰা যাব এটোতো আপোনাৰ চলিল মোটামুটি 2 মাহ 3 মাহ মান চলিল কিন্তু এটোৰ প্ৰব্লেমটো হৈছে ভুচিটো যি মিহি নহয় ভুচিটো মোটা হয় সেইটো বাৰু ৰাঘৱে আমিতো ইমান নাজনিম না সি জালিটো দিলা এইবিলাক ফ্ৰড মিছা